Pita Putra. Aag bohai se. Godrej Expert Original. Vivel Soap. Ab samjhota nahi. Acne Star. Acne ka Specialist. Mahindra Jito. SBI Life. Celebrate Life. Aru Rupa Frontline. Ab ne avtar mein. ভাইটি ঋষিক আজিকালি প্রায় বিভা নামৰ ছোৱালীজনীৰ লগত ঘূৰি ফুৰা দেখা হয় নেকি? অঁ আচলতে সি ধুনীয়াটো তাতে ষ্টাইলিছো সেইকাৰণে তাৰ প্ৰতি ছোৱালীবোৰ পটককৈ এট্ৰেক্ট হয় কিন্তু হলেও বৰ বেয়া ছোৱালীজনীৰ লগত ঘূৰি ফুৰিছেহি তুমি মোক কেছ পোৱা বুলি ভাবিছা নেকি? তুমি ইমান চিঞৰিছা কিয়? কাৰণ মই তোমাক ঘৃণা কৰোঁ তোমাক বেয়া পাওঁ কিয় পাহৰি গলা এদিন সিয়েই তোমাৰ মুখলৈ হাঁহি আনিছিল মই তোমাকহে আচৰিত পাইছোঁ নিজৰ সন্তান এটা হ'ব বুলি গম পোৱাৰ পাছত সেই মুহূৰ্তটো চেলিব্ৰেট কৰিবলৈ তুমি উৎপাউল হৈ থাকিব লাগিছিল তাৰ পৰিৱৰ্তে লোকৰ ল'ৰা এটাৰ কাৰণে তুমি মোক কম কৰিছা নন্দিনী মায়ে আজিকালি পাহৰিয়ে যায় তন্ময় মায়ে আজি কি দিলে টিফিনত একো দিয়া নাই কি চব নন্দিনী নন্দিনী কি হ'ল তুমি তাক টিফিনত একো দিয়া নাই অহ মই একেবাৰে পাহৰি গ'লো জানা দিয়াচোন দিয়া কিবা এটা দিওঁ শুন তুমি গাড়ীলৈ যোৱা মই গৈ আছো টিফিনটো মই লৈ যাম যোৱা বাই মা আহিছো যোৱা চাওঁ দিবু টিফিনটো দিয়াচোন কিয় তুমি নাজানা আজি তন্ময় কিয় খালি টিফিন লৈ স্কুল যাবলগীয়া হ'ল কিবা কাৰণে পাহৰিলো পাহৰাটোতো একো ডাঙৰ কথা নহয় কিবা এটা ভৰাই দিলেই হ'ল তুমিনো কথাটো কিয় ইমান ইছু বনাইছা কি ক'লা কি ক'লা পৃথিৱীৰ কোনো মাক দেউতাকে নিজৰ সন্তানৰ খোৱাৰ কথা নাপাহৰে আজি তুমি প্ৰমাণ কৰি দিলা তন্ময়ৰ প্ৰতি তোমাৰ মৰম ভালপোৱা আন্তৰিকতা একোৱেই নাই আৰু আজি তুমি মানৱতা কোনো পাহৰি পেলালা মই একো পাহৰা নাই দিবু পাহৰিবলৈ তুমি বাধ্য কৰাইছা সম্পৰ্কবোৰৰ মাজত গেপ তুমি বৃদ্ধি কৰিছা তুমি বলিয়া হোৱা নাইতো তুমি যিমানেই তন্ময়ৰ প্ৰতি পজিটিভ হৈ গৈ আছা মই সিমানেই তাৰ প্ৰতি উদাসীন হৈ গৈছো আৰু তাৰ প্ৰতি কেনে ৰেছপনচিবিলিটি পালন কৰিব লাগে মই খুব ভালদৰে জানো পৃথিৱীৰ প্ৰত্যেক মাক দেউতাকৰে সন্তানৰ প্ৰতি ৰেছপনচিবিলিটিতকৈ মৰম আন্তৰিকতা আৰু ভালপোৱাৰ বেছি প্ৰয়োজন আজিকালি লাহে লাহে তোমাৰ তন্ময়ৰ প্ৰতি একোৱেই নাইকিয়া হৈ আহিছে কাৰণ সঁচা কথাটো হ'ল তন্ময়ক মই তুলি লৈছো তন্ময়ৰ প্ৰতি কেৱল মোৰ ৰেছপনচিবিলিটিহে আছে মই তোমাৰ মুখৰ পৰা এইটোকে শুনিব বিচাৰিছিলোঁ এতিয়া বুজিছা নহয় তন্ময়ৰ প্ৰতি মই কিয় ইমান পজিটিভ আৰু মনত ৰাখিবা এইখন ঘৰৰ সম্পৰ্কৰ গেপবোৰ মই বৃদ্ধি কৰা নাই কৰিছা তুমি কি হ'ল তন্ময় মন মাৰি আছা কিয় মই তোমাক আজি এটা ধুনীয়া টিফিন কিনি দিম আৰু তাতে ঢেৰ বস্তু সোমাই দিম দেই দেউতা তুমি মাক কিয় খং কৰা মোৰ বৰ ভয় লাগে সেইবোৰ তুমি বাদ দিয়া অঁ এয়া এতিয়া আমি গান গাব লাগিব ন কি আছিল কি আছিল অঁ এক দুই তিনি চাৰি জুতি দিলো গৰু গাড়ী দেখিছানে হাতীয়ে চলাই তন্ময়ে চলাই দেউতা মায়ে মোক আজিকালি ভাল নাপায় মৰমো নকৰে আজি টিফিনো নিদিলে আজিকালি মই স্কুললৈ আহোঁতে চুমাও নিদিয়ে আজিও নিদিলে মায়ে তোমাক খুব ভাল পায় চবতকৈ বেছি ভাল পায় তেতিয়াহ'লে মোক আজি কিয় চুমা নিদিলে মাৰ গাটো বেয়া হৈ আছে যে সেইকাৰণে নিদিলে মায়ে আচলতে তোমাৰ লগত খেলিবৰ কাৰণে এইকেইদিনতে তোমালৈ এজনী ভণ্টি নহ'লে ভাইটি আনিব তেতিয়াতো তুমি সদায় খেলিয়ে থাকিব পাৰিবা হয় নেকি মায়ে পিছে ভাইটি আনিব নে ভণ্টি আনিব সেয়া মায়েহে জানিব তুমি মাকে সুধিবা দেই শুন আজি মাক সুধিব লাগিব সুধিবা সুধিবা অঁ আমাৰ গানটো কি আছিল
এক দুই তিনি চারি জুতি দিলু গরু গাড়ি দেখিছানে হাতিয়ে চলাই হাতিয়ে চলা। মা কি কৰি আছা? কিতাপ পঢ়ি আছো। মা তুমি মোৰ লগত খেলিবলৈ ভাইটি আনিবা নে ভণ্টি আনিবা? ক'ব নোৱাৰো, আমনি নকৰিবা বুলি কৈছো নহয়। দেউতাই ক'লে তুমিহে বোলে জানা, কোৱাচোন কোৱা। প্লিজ জন্মই, মোক আমনি কৰি নাথাকিবা। মা প্লিজ কোৱা না। ভণ্টি আহিব। বাহ বঢ়িয়া হ'ব, আমি একেলগে খেলিম, স্কুললৈ যাম। মা ভণ্টিৰ নাম কি হ'ব? তাই মোৰ লগতে পঢ়িব নেকি? তোমাৰ হোমৱৰ্ক আছে নহয়, যোৱা পঢ়া টেবুললৈ যোৱা। মা মই কৈছো নহয় যাবলৈ। নন্দিনী, তুমি তাক তেনেকুৱা বিহেভ কিয় কৰিছা? তুমি মোক অকণমান সুখেৰে থাকিবলৈ দিবানে? মোৰ আহিব লগা সন্তানটোৰ কথা ভাবা, তোমাৰ পত্নীৰ কথা ভাবা। মই আৰু মোৰ আহিব লগা সন্তানটো যে অকণমান ষ্ট্ৰেছ ফ্ৰী এনভাইৰনমেণ্টত থাকিব লাগে সেই কথাটো কিয় বুজি নোপোৱা? তুমি এই অদৰকাৰী কথাবোৰ লৈ অশান্তি কৰি নাথাকিবা দেৱু। দেৱু, তুমি একো নক'লা যে। ক'লে অশান্তি হ'ব, শান্তিৰে শুই থাকা। নন্দিনী, ধেমালিহে কৰিছো। তন্ময়ৰ প্ৰতি তোমাৰ পজিটিভনেছ কিমান আছে তাকেহে টেষ্ট কৰিলোঁ। এই আজি তোমাৰ স্কুল বন্ধ আছিল নেকি? নাছিল। তেনেহ'লে কিয় নক'লা? মায়ে যাব নালাগে বুলি ক'লে। কেইদিন হ'ল স্কুল নোযোৱা? ঋষিক চাব লাগে কাৰণে মই তাৰ হোমৱৰ্কে কৰি দিব পৰা নাই, আৰু ৰাতিপুৱা ঋষিৰ লগত লাগি থাকিব লাগে। ভাত টিফিন বনাবলৈ সময়কে নাপাওঁ, সেয়ে মই তাক স্কুললৈ। শুন, তোমাৰ কাৰণে মই কলিকতাৰ পৰা অনা খেলনাবোৰ গাড়ীতে আছে, তুমি লৈ আহাগৈ। অ'কে। নন্দিনী, তুমি কিবা ক'ব বিচাৰিছিলা? মই নেথাকিলে দেখিছোঁ এইখন ঘৰত তন্ময় বন কৰাৰ লগত পৰিণত হ'ব। কি আচৰিত হৈ দেখুৱাব নালাগে, সঁচা কথা, সঁচা কথা হজম কৰিবলৈ শিকা। আৰু শুনা, তুমি যিয়েই নোকোৱা বা নকৰা, মোৰ প্ৰতিটো কথা আৰু কামতেই তন্ময়ে ডাঙৰ ল'ৰাৰ মৰ্যাদা পাব, আৰু সি ঋষিৰ সমানে এইখন ঘৰত মৰ্যাদা পাব। তুমি মোৰ লগত জেদ ধৰিছা নেকি? আৰু যদি জেদ ধৰিছা, এটা কথা মনত ৰাখিবা, জেদ ময়ো ধৰিব পাৰোঁ। নন্দিনী, তুমি কিয় অনবৰতে লোকৰ ল'ৰা এটাৰ কাৰণে মাৰ লগত কাজিয়া কৰি থাকা? তন্ময় এইখন ঘৰৰ ডাঙৰ ল'ৰা আৰু তুমি সৰু, মাৰ আৰু মোৰ কথাত তুমি নুসুমুৱাই ভাল। ঠিক আছে, তেনেহ'লে তুমিও এটা কথা মন কৰিবা, তন্ময়ৰ কাৰণে যাতে মায়ে কেতিয়াও মানসিক অশান্তি নুভোগে।
ওলোৱা চাহ দিয়া। তন্ময় ডিগ্ৰীটো ভবাতকৈ বেছি ভালকৈয়ে পাছ কৰিলে। সি বোলে দিল্লীত পঢ়ে। অৱশ্যে ময়ো তাক পঢ়োৱাৰ বাবে সকলো যা যোগাৰ কৰিহে পেলাইছো। তোমাক মই আগতে বাৰম্বাৰ মানা কৰাৰ পাছতো তুমি মোৰ কথা শুনা নাই। ইমানবোৰ টকা পইচা খৰচ কৰি কিয় তাক দিল্লীলৈ পঠাব লাগে? এটা কথা কিন্তু, তুমি যদি তন্ময়ক দিল্লীত পঢ়োৱা তেতিয়া কিন্তু ঋষিক তুমি বিদেশলৈ পঠাব লাগিব। সেইটো সময়ে ক'ব। কিয়? তোমাৰ তেজ বংশৰ নিজৰ সন্তানটোৰ যোগ্যতাৰ ওপৰত সন্দেহ আছে আৰু সেই তুলনীয়া। তুমি ইয়াৰ পৰা যাবা নে মই ইয়াৰ পৰা যাম? সেই ল'ৰাটোৰ বিষয়ে তুমি একো শুনিবই নোৱাৰা। কি হয় তোমাৰ? সজোগ টিকৰ সস্তীয়া কথা শুনাৰ মোৰ ধৈৰ্য নাই। কি ক'লা তুমি? তুমি কাক সস্তীয়া বুলি ক'লা? তুমি মোক সস্তীয়া বুলি কৈছা? চিঞৰিছা কিয়? মই আচৰিত হৈছো দেৱু, সেই তুলনীয়া ল'ৰা এটাৰ কাৰণে তুমি মোক সস্তীয়া বুলি কৈছা, মোক অপমান কৰিছা, মোক দুখ দিছা। তোমাৰ অকণো বেয়া নালাগিল? তুমি পাহৰি গৈছা মই তোমাৰ পত্নী আৰু তন্ময় হৈছে তোমাৰ তুলনীয়া সন্তান। তন্ময় মোৰ প্ৰথম সন্তান। তন্ময় মোৰ সন্তান নহয়, গতিকে তন্ময়ে আজিৰ পৰা মোক কেতিয়াও মা বুলি মাতিব নোৱাৰে। কি জেদ মোৰো আছে দেৱু? আৰু এটা কথা শুনা, মই তোমাৰ পত্নী, ঋষি তোমাৰ সন্তান, কেৱল ঋষিৰহে তোমাক দেউতা বুলি মতাৰ অধিকাৰ আছে। তন্ময়ে তোমাক আজিৰ পৰা কেতিয়াও দেউতা বুলি মাতিব নোৱাৰে। নন্দিনী, নিশ্চয়ৰিবা দেৱু, সেইখন মোৰ ঘৰ, মোৰ মতে চলিব, তন্ময়ক সকলোৱে একচেপ্ট কৰিবই লাগিব। নকৰো, কেতিয়াও নকৰো। দৰকাৰ হয় ঋষি আৰু মই এইখন ঘৰৰ পৰা ওলাই গুচি যাম। মোৰ স্পষ্ট কথা দেৱু, ঋষি আৰু মই যদি এইখন ঘৰত থাকিব লাগে তেনেহ'লে তন্ময়ে কেতিয়াও তোমাক আৰু মোক মা দেউতা বুলি মাতিব নোৱাৰিব। নামাতো কেতিয়াও মই আপোনালোকক মা দেউতা বুলি নামাতো। আণ্টি, আপোনালোকে মোৰ কাৰণে কাজিয়া কৰি নাথাকিব, এইখন আপোনাৰ ঘৰ, আপুনি কিয় ঘৰ এৰি থৈ যাবগৈ? লাগিলে মই যামগৈ। তন্ময় মোক ক্ষমা কৰি দিব আণ্টি, মোৰ কাৰণে আপোনালোকৰ বহুত কষ্ট হৈছে, মোৰ কাৰণে এইখন ঘৰত কাজিয়া হয়, অশান্তি হয়, মই দিল্লীলৈ নাযাওঁ। তুমি দিল্লীত পঢ়িবলৈ যাবই লাগিব তন্ময়, মোক আপোনালোকৰ বান্ধোনৰ পৰা মুক্ত কৰি দিয়ক, মোক যাবলৈ দিয়ক, মোক এইখন ঘৰৰ পৰা যাবলৈ দিয়ক। আমি ইমান ইৰেছপনচিবল নহয়, তুমি এইখন ঘৰতে থাকিবা, কিন্তু এইখন ঘৰৰ ল'ৰা হয় নহয়। নন্দিনী, মোক আৰু আপোনালোকে পুত নকৰিব, মোক আৰু অনুগ্ৰহত ডুব যাবলৈ নিদিব, এনেও আপোনালোকে মোৰ বাবে বহুত কৰিছে, মোক পুত নকৰিব। দেউতা, কোৱা, তুমি কিয় অনবৰতে লোকৰ ল'ৰা এটাৰ কাৰণে মাৰ লগত কাজিয়া কৰি থাকা? তন্ময় এইখন ঘৰৰ ডাঙৰ ল'ৰা আৰু তুমি সৰু, মাৰ আৰু মোৰ কথাত তুমি নুসুমোৱাই ভাল। ঠিক আছে, তেনেহ'লে তুমিও এটা কথা মন কৰিবা, তন্ময়ৰ কাৰণে যাতে মায়ে কেতিয়াও মানসিক অশান্তি নুভোগে। মোক শিক্ষা দিয়াৰ জোখাৰে তোমাৰ বয়স আৰু অভিজ্ঞতা এটাও নাই, যোৱা ইয়াৰ পৰা। যোৱা বুলি কৈছো নহয় ইয়াৰ পৰা, যোৱা। তোমাৰ কাৰণে মোৰ মায়ে এই ঘৰখনত বহুত যন্ত্ৰণা সহ্য কৰিবলগীয়া হয়। ঋষি, তোমাৰ বাবে মই মোৰ দেউতাৰ মৰমৰ পৰা বঞ্চিত হওঁ। ঋষি শুনাচোন, তোমাৰ একো কথাই শুনিব নিবিচাৰো মই, তোমাৰ ঠাইত মই থকা হ'লে কি কৰিলাহেঁতেন? সেই ঘৰখনত শান্তি ঘূৰাই আনিবৰ বাবে ঘৰ ত্যাগ কৰিলোহেঁতেন। ঋষি,
অংকল। কোৱা কেনে হাগিউ? অংকল এবাৰ মই আপোনাক দেউতা বুলি মাতিব পাৰোঁনে? তুমি মোৰ সন্তান তন্ময়, মই তোমাক কিমান ভাল পাওঁ, কিমান কেয়াৰ কৰোঁ তুমি জানা? মই সকলো জানো। মই দুখ পদ তুমি বিচৰা? কেতিয়াও নিবিচাৰোঁ। তেনেহ'লে তুমি ঘৰ এৰি গুচি যোৱাৰ কথা কিয় কৈছা? মই জানো নন্দিনীৰ ব্যৱহাৰত তুমি বহুত দুখ পাইছা, কিন্তু মই জানো তোমাৰ লগত নাই। তন্ময়, তুমি ঘৰ এৰি নেযাওঁ বুলি মোক প্ৰমিছ কৰা। মই প্ৰমিছ কৰিছোঁ, মই কেতিয়াও ঘৰ এৰি যাওঁ বুলি নকওঁ। কিন্তু তুমি দিল্লীলৈও নাযাওঁ বুলি ক'ব নোৱাৰিবা। তোমাৰ দৰে চোকা ল'ৰা এটা দিল্লী ইউনিভাৰ্চিটিত ছিট পোৱাৰ পাছতো যদি মই পঢ়াব নোৱাৰোঁ, মোৰ ডাঙৰ দুখ থাকি যাব, আৰু সেই দুখ লৈ মই কেতিয়াও জীয়াই থাকিব নিবিচাৰোঁ। তুমি দিল্লী যাবই লাগিব। ঠিক আছে, মই আপোনাৰ প্ৰত্যেকটো কথাই মানিম। ঘৰ এৰি কেতিয়াও নাযাওঁ, দিল্লীত পঢ়িবলৈও যাম। কিন্তু আপুনি মোৰ এটা কথা ৰাখিব লাগিব। কি কথা? আপুনি মোক আংকেল বুলি মাতিবলৈ দিব লাগিব। তন্ময়, এয়া কেতিয়াও সম্ভৱ নহয়। আপুনি মোৰ এইটো কথা ৰাখিব লাগিব, তেতিয়া অন্তত মই ঘৰখনত শান্তিৰে থাকিব পাৰিম। আপুনি যদি মই ঘৰখনত থকাটো বিচাৰিছে, মোৰ শান্তি বিচাৰিছে, আমাৰ ঘৰখনৰ শান্তি বিচাৰিছে, তেন্তে অন্তত আপোনাক আংকেল বুলি মতাৰ সুযোগটো দিয়ক। কিন্তু তেতিয়া যে মই শান্তিৰে থাকিব নোৱাৰিম। শান্তিৰ বাবে, ঘৰখনৰ শান্তিৰ বাবে আপুনি আৰু অকণমান কষ্ট কৰক। আপুনি মোক আংকেল বুলি মাতিবলৈ দিয়ক। কওক, দিবনে? প্লিজ। তন্ময়, তুমি ৰেডি নে? অলমষ্ট ৰেডি আংকল। তুমি গুচি গ'লে ঘৰখন একেবাৰে খালী হৈ পৰিব। মই বুজিছোঁ আংকল, মই ফোন কৰি থাকিম আৰু বন্ধ পালেই ঘৰলৈ আহিম। ভালদৰে পঢ়া শুনা কৰিবা, সময়মতে খাবা, পইচা পাতি অসুবিধা হ'লে ফোন কৰিবা, কষ্টত চলিব নালাগে। আৰু আংকল কোৱা কেনে হাগিউ? আংকল এবাৰ মই আপোনাক দেউতা বুলি মাতিব পাৰোঁনে? তন্ময়,
পুত্ৰ আগবহালে গোদ্রেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নেহি একনিস্টার একনিকা স্পেশালিস্ট মহিন্দ্রা জিটো এসবিআই লাইফ সেলিব্রেট লাইফ আর রূপা ফ্রন্ট লাইন অফ নে অবতার মে।